হাই ফ্রেন্ড সকল, আজি মোর পাকঘরৰ ৰেচিপিটো এটা আপোনালোকৰ লগত শেয়ার কৰিব ওলাইছো। ৰেচিপিটো হল মাটিমাহৰ দালি। এয়া মাটিমাহৰ দালি মই ঢেকীত গুড়ি কৰি লৈছো, মিক্সিটো গুড়ি কৰি লব পৰা যায়। দালিখিনি ভালদৰে ভাজি পাটাগুটিত ভালদৰে বটি লৈ ফাটাই পিছত ঢেকীত খুনি লৈ এইখিনি কাঢ়ি লব লাগে। পাছত অলপ পানী দি ভিজাই এইখিনি ঢেকীত একেবাৰে মিহিনকৈ কুটি ল'ব লাগে অথবা মিক্সিত দি গুড়ি কৰি ল'ব লাগে। চ' এয়া মাটিমাহৰ দালি গুড়ি। এফালে আছে মাছৰ মাথা আৰু মাছৰ পেটি লৈছোঁ মই, অলপ ডাঙৰ চাই মাছ। এফালে আছে কাটি লোৱা ধনিয়া পাত, কেঁচা জলকীয়া আৰু পিঁয়াজ। এতিয়া মই দালি ৰেডি কৰিম। মাটিমাহৰ দালি মই মাছেদি বনাম। চ' মই কেৰাহী পাতি দিছোঁ, কেৰাহী গৰম হ'ল। এতিয়া মই ইয়াত তেল এড কৰিম। মাটিমাহৰ দালি নিৰামিষ বনালে কি হয়, তেল দিব নালাগে, সেইটো তেল নিদিয়াকৈ বনাব পৰা যায়। আৰু নিৰামিষ মাটিমাহত তেজপাত দিব লাগে। মোৰ কেৰাহী গৰম হৈ গ'ল। এতিয়া মই ইয়াত পিঁয়াজ এড কৰিম। আৰু মাটিমাহৰ দালি বনাওঁতে মছলা কমকৈ দিব লাগে, নহ'লে মাটিমাহ দালি ভাল নালাগে। চ' মছলা কমকৈ দিম মই, আপোনালোকে নিশ্চয় ৰেচিপিটো ট্ৰাই কৰিব। এতিয়া মই ইয়াত মছলা এড কৰিম। জিৰা আৰু ধনিয়া গুড়ি এড কৰিলোঁ, হাফ চামুচতকৈও কম আছে। এয়া হাফ চামুচতকৈও কম হালধি গুড়ি এড কৰিলোঁ আৰু জলকীয়া গুড়ি একেবাৰে কম কমাই দিব লাগিব, যিহেতু মই কেঁচা জলকীয়া দিছোঁ। চ' মোৰ এইখিনি হৈ গ'ল। এতিয়া মই এইখিনি ভালদৰে মজাই লৈ মই মাছখিনি দি দিম। এতিয়া মই ইয়াত নিমখ এড কৰিম। মাছখিনি মই দি দিলোঁ। এয়া মাথাটো ভাঙি দিম হোৱাৰ পাছত। মাছৰ মাথা ভাঙি দিব লাগিব। আৰু অলপ পানী এড কৰিম।
মোৰ মাছখিনি মজোৱা হৈ গ'ল। এতিয়া দালি কোনে কিমান পাতল খাই নে ঘন সেই অনুপাতে পানী দিয়া হ'ব। এতিয়া মই পানী দি দিম আৰু এই পানীখিনি পূৰা পাগ অহালৈকে একেবাৰে উতলাব লাগিব। উতলোৱাৰ পাছতহে দালিখিনি মই ইয়াত এড কৰিম আৰু অলপ পানী দিম মই। এয়া মই ইমানখিনি পানী দিলোঁ। এতিয়া মই পূৰা উতলাই আহিব দিম পানীখিনি। মাছখিনি ইয়াতে থাকিব। মোৰ পানীখিনি পূৰা উতল আহিল। এতিয়া মই মাছখিনি ইয়াৰ পৰা কাঢ়ি ল'ম। মাছখিনি কাঢ়ি থ'ম আৰু মই ইয়াত দালি এড কৰিম। দালি কম কমকৈ দি ঘুটনি মাৰি মাৰি দালিখিনি দিব লাগিব, নহ'লে গোট বান্ধি যায় দালি, মাটিমাহৰ দালি। চ' মই দালি একেবাৰে কমাই কমাই দি মই ঘুটনি মাৰিম। এতিয়া মই অলপ অলপকৈ দালি দিম, এনেকৈ দালি দিম আৰু ঘুটনি মাৰিম, নহ'লে গোট বান্ধি যাব। এয়া মই দালিখিনি দিলোঁ আৰু ভালদৰে ঘুটি দিলোঁ। এতিয়া দালিখিনি সিজিব আৰু অলপ ডাঠ হ'ব। দালিখিনি দি ঘুটনি মৰা সময়খিনি মই দেখুৱাব নোৱাৰিলোঁ, কাৰণ এটা হাতেদি মোবাইল ধৰি লৈ আনটো হাতেদি ঘুটনি মৰা অসম্ভৱ। চ' এয়া মোৰ ঘুটনি মৰা হৈ গ'ল। এতিয়া মই মাছৰ কটা ভালদৰে পেলাই লৈ মাছখিনি মই ইয়াত দি দিম। এয়া মই গোটেই মাছখিনি ভাঙি লৈছোঁ, মাথাও ভাঙি দিছোঁ, এইফালে যিখিনি মাছ আছিলে সেইখিনিও ভাঙি দিছোঁ আৰু এতিয়া মই এই মাছখিনি দালিত এড কৰি দিম। মই দালিত দি দিলোঁ মাছখিনি আৰু ভালদৰে উতলিব দিম 5 মিনিটমান। বহুত টেষ্টি হয় মাটিমাহৰ দালি, ট্ৰাই কৰি চাব। দালিখিনি যি 5 মিনিটমান উতলিব দিব সেইখিনি সময় দালিখিনি এৰি দিব নোৱাৰিব, লৰাই দিব লাগিব, নহ'লে তলত লাগি ধৰে। চ' লাৰি থাকিব আৰু এনেকৈ 5 মিনিটমান উতলিব দিব লাগিব। এয়া মোৰ দালিখিনি উতল আহিছে। এতিয়া মই ইয়াত ফালি থোৱা কেঁচা জলকীয়াখিনি দি দিম। আৰু ধনিয়া পাত এড কৰিম।
এতিয়া মই চৌকাৰ জুই অফ কৰি দিম। মোৰ দালি হৈ গ'ল। চ' মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকৰ বহুমূলীয়া লাইক শ্বেয়াৰ দিব, তেতিয়াহে আমি আগুৱাই যাব পাৰিম, উৎসাহিত হ'ম। চ' সকলো ভালে থাকক, সুস্থ থাকক, তাৰেই কামনা কৰিলোঁ।